থাকে 25 বার কোয়া হেতু এটা তোমার ব্যাগন আর মই ইরিটেট হয়ে যাও মহাবত মাসি মহাবত মাসি এ আৰু তই সান্তা কি অ মই মুটো কম হাই গাইজ আচ্ছা কি কৰ সকলোৰে আশা কৰিছোঁ আপোনালোক বহুত বহুত ভালে আছে ৱেলকাম বেক টু মাই ইউটিউব চেনেল চ' গাইজ আজি অলপমান ইণ্টাৰেষ্টিং ভিডিঅ' এটা হ'ব গৈছে কাৰণ আজি সবে মোক ৰেট কৰিব মানে সবে আজি মোক ক'ব যে মই কেনেকুৱা হয় মই কি ক্ষেত্ৰত ভাল কি ক্ষেত্ৰত বেয়া সবৰে মতামতটো আজি শুনিম আজি মতামতটো ফাইনেলি গম পাম আৰু সেইকাৰণে মই ভাবিছোঁ ফাৰ্ষ্ট এবাৰ আজি মাক সুধি চাওঁচোন আৰু লগতে সুৰভি সুধি চাওঁ আৰু এনেকৈ যাকে পাওঁ আজি মানে সুধিম মানে মোৰ কি কি গুণ ভাল কি কি গুণ বেয়া ঠাণ্ডা মান্দা অলপ আৰু দুই নম্বৰতে যিটো কওঁ সেইটোৱে শুনে এতিয়া অলপ কম শুনা হৈছে আগতে খুব শুনে আৰু মোৰ কথা তাৰমানে পঢ়গে বুলি ক'লে তাৰমানে সি একদম তুফান যায় আৰু পঢ়িবলৈ এতিয়াহে এতিয়া পঢ়া শুনা নাই আৰু এতিয়া সেইবোৰ নুশুনা হ'ল আৰু পঢ়িবলৈ ক'বলৈও নাই সেইটো বেয়া গুণ ক'লে মানুহে হাঁহিব একোৱে নাথাকে তাৰমানে মানে মিঠা বস্তু আলমাৰিত একোৱেই নাথাকে মই য'তে লুকুৱা মানে চাবি তাবি লগালেও তাৰমানে সি যেনেকে হ'লেও সেইখিনি খাবই ৰাতিপুৱা দেখো যে একদম ডাষ্টবিনত তাৰমানে একদম ফুল হৈ থাকে আৰু তাৰ কেকৰ কেক চেক যি থাকে আৰু তাৰমানে কি আছিলে এপচি মই মোৰটো কম বেয়া গুণ মানে মই আলনাত কাপোৰ চাপোৰ জাপি থৈ আহিবই ন পিছ মুহূৰ্তত একদম খেচি গৰু গোহালি নিচিনা কৰি পেলাই সেইটো এটা মোৰ তাৰ ওপৰত খং উঠে মানে সেইবোৰ সেইটো বেলেগ কথা সেইবোৰ নহয় মানে ভিডিঅ' চিডিঅ' বনাই দিয়ে ভালকে আৰু কথা শুনে আৰু মোৰো শুনে এই সেইটো আনি দিয়া সেইবোৰ বেলেগ কথা আৰু ভালেই আৰু বেয়া গুণ নাই মানে মোৰ কাৰণে কিনো বেয়া গুণ থাকিব এটা ইঞ্চিডেণ্ট কম হা হেৰি লখিমপুৰত যে এবাৰ হেৰি কি কয় খ্ৰীষ্টমাছৰ টাইমত মানে আগতে আমি হেৰি কৰিছিলোঁ যে এই যে টিভিত যে দেখাই মানে উইচ লিখি পিনে গছডালত ওলমাই থৈ পাপাই মানে খ্ৰীষ্টমাছ ট্ৰি এডাল আনিছিলে মোৰ আছিলে তাৰপিছত তাতে মই মানে ধুনীয়াকৈ কি কয় খ্ৰীষ্টমাছ ট্ৰিডাল ধুনীয়াকৈ চকলেটেৰে মানে সজাই সজাই থৈছোঁ তাৰপিছত মানে অকণমানিকৈ চিট এখনত লিখিছোঁ মোক এইটো গিফ্ট লাগে বুলি হা মানে চেণ্টা ক্লজলৈ আৰু তাৰপিছত ৰাতিপুৱা উঠি দেখিছোঁ চকলেটকেইটা নাই নহয় অচাকৈ নাই তই খাইছিলি তাৰপিছত ডাষ্টবিনটো চাইছে গোটেই চকলেটৰ সেইখিনি পৰি আছে আৰু গিফ্ট চিফ্টটো নাইয়ে আৰু আৰু এডাল যে পেঞ্চিল আছিলে চাকালাকা বুম বুম নে কি যে ই কৈছে ৰাতি কি কয় তিনিটা বজাত নে আহে আহে বুলি কয় যে বাৰটা বজাত নে তিনিটা বজাত আহি যায় যে কিবা উইচ হেৰি কৰিব লাগে সেইটো কাৰণে এদিন কৈছিলে মই এইটো এইটো টাইমত তোক জগাই দিম বুলি কিবা মনত নাই কিন্তু সেই পেঞ্চিলৰ কথা অলপ হেৰি আছিলে আৰু গৰম দিনত কি হয় গৰম দিনত আমাৰ অইলি স্কিন হয় আৰু অইলি স্কিন হোৱাৰ কাৰণে আমাৰ যোনবোৰ পোৰ্চ হয় সেই পোৰ্চবোৰে লাষ্টত একনে ফৰ্ম কৰে সেইকাৰণে মই আগৰ পৰা এনেকুৱা ফেচ ৱাছবোৰ ভাল পাওঁ যোনবোৰে আমাৰ স্কিনটো ডিপলি ক্লিনজ কৰি গোটেই অইলবোৰ ৰিমুভ কৰি দিয়ে এণ্ড গাইজ মই আগৰ পৰা চাৰকল ফেচ ৱাছবোৰ বহুত ভাল পাওঁ এণ্ড গাইজ মামাআৰ্থে লঞ্চ কৰিলে মামাআৰ্থৰ চাৰকল ফেচ ৱাছ ফৰ অইল কণ্ট্ৰল যোনটোৱে আপোনালোকৰ অইলটো ধুনীয়াকৈ কণ্ট্ৰল কৰি আপোনালোকৰ একনে পোৰ্চ সেইবোৰ কমপ্লিটলি আঁতৰাই ৰাখিব ইয়াৰ স্পেচিয়েল ইনগ্ৰিডিয়েণ্টকেইটা হ'ল কফি টি ট্ৰি অইল ক্লে আৰু এক্টিভেটেড চাৰকোল চ' এক্টিভেটেড চাৰকোলে আপোনালোকৰ স্কিনটো ডিটক্সিফাই কৰি আপোনালোকৰ পোৰ্চবোৰ ধুনীয়াকৈ ক্লিন কৰিব আৰু কফিত আছে এণ্টি অক্সিডেণ্ট আৰু এণ্টি ইনফ্লেমেটৰী প্ৰপাৰ্টিজ যোনটো আপোনালোকক ছান এক্সপ'জাৰৰ পৰা প্ৰটেক্ট কৰিব আপোনালোকৰ পোৰ্চবোৰ টাইটেন কৰিব আপোনালোকৰ স্কিনটো চুট কৰিব ক্লেটোৱে জেণ্টলি এক্সফলিয়েট কৰি আপোনালোকৰ স্কিনৰ এক্সেছ ডাৰ্ট আৰু অইলটো ৰিমুভ কৰিব টি ট্ৰি অইলে আপোনালোকৰ স্কিনত ডিপলি পেনেট্ৰেট কৰি আপোনালোকৰ অইল কণ্ট্ৰলত হেল্প কৰিব মই মানে যিহেতু এইকেইদিন বাইক চাইক চলাইছোঁ সেইকাৰণে মানে এই স্কিনত ডাৰ্ট অইল এইবোৰ লাগিলে মই মানে বহুত বেছি অশান্তি পাওঁ তেতিয়া স্কিনটো অইলি হৈ যায় সেইটো মোৰ কাৰণে মানে সবতছে অশান্তিমূলক কথা আৰু সেইটো কাৰণে গাইজ এই ফেচ ৱাছটো আপোনালোকক বচাব মই আপোনালোকক দেখাই দিছোঁ কেনেকৈ ইউজ কৰিব লাগে টেক্সচাৰটো বহুত বেছি ধুনীয়া এই চাওক কি ধুনীয়া
মই আগৰ পৰাই চাৰকোল বহুত বেছি ভাল পাওঁ ৱাও বহুত ধুনীয়া টেক্সচাৰ লগাই ছিৰিয়াছলি বহুত বেছি ভাল পাওঁ এণ্ড দ্য স্মেল ইজ ৰিয়েলি নাইচ আৰু চাওক এতিয়া স্কিনখন কিমান বেছি ছফ্ট এণ্ড কিমান বেছি ক্লিন ফিল হৈছে চ' গাইজ আপোনালোকে যদি প্ৰডাক্টটো পাৰ্চেছ কৰিব বিচাৰিছে দেন আপোনালোকে মই ডিছক্ৰিপশ্যনত যাওক তাতে মই সকলো লিংক দি থৈছোঁ আৰু আপোনালোকে যদি মোৰ কুপন কোডটো ইউজ কৰে সৰফ 2023 দেন আপোনালোকে পাব 20% অফ মামাআর্থ অফিচিয়েল এপ এণ্ড ৱেবছাইট এণ্ড গাইজ এভৰি টাইম ইউ বাই প্ৰডাক্ট ফ্ৰম মামাআর্থ ইয়ৰ প্ৰডাক্ট উইল গেট লিংক টু ডিটেইলড দেয়াৰ প্লেন এণ্ড বাই 2085 মামাআর্থ প্লেন টু প্লেন 1 মিলিয়ন ট্ৰিজ উইচ ইজ ৰিয়েলি এ ভেৰি গ্ৰেট ইনিচিয়েটিভ মামাআর্থৰ নিজৰ অফিচিয়েল এপ এণ্ড ৱেবছাইট আছে বাট এতিয়া মামাআর্থৰ আপোনালোকে অফলাইন ষ্ট'ৰছো পাব মেছেজ মি অৰ কমেণ্ট ডাউন বিলো নেক্সট টাইম ইজ স্পট এ মামাআর্থ ষ্ট'ৰ নিয়া বাই ইউ লগতে মামাআর্থ হ'ল এটা ইণ্ডিয়ান ব্ৰেণ্ড আৰু এটা প্লাষ্টিক পজিটিভ ব্ৰেণ্ড আৰু আপোনালোকে মামাআর্থ প্ৰডাক্টবোৰ এমেজন ফ্লিপকাৰ্ট নাইকা মামাআর্থ অফিচিয়েল এপ এণ্ড ৱেবছাইটৰ পৰা পাৰ্চেছ কৰিব পাৰিব তিনিটা ভাল গুণ মানে এতিয়া আজিকালি মোৰ কথা শুনে এতিয়া মোৰ আগতে শুনিছিলে এতিয়া চাইকেল লাগে বোলে আনি দিছে প্ৰটিনৰ পেকেটো আনি দিব এতিয়া তাৰপিছত এতিয়া মোৰ গেমৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছোঁ এতিয়া স্পাইকো দিব এই দাদা ভাল গুণ আৰু আগতে যেতিয়া মায়ে ভাত বাঢ়ি থয় মোক মাতিবলৈ মায়ে পঠিয়ায় মই তেতিয়া কওঁ বাবু দাদা ভাত খাবলৈ আনলে জেঠি পৰিব এনেকুৱা বুলি দাদা কওঁ ইয়াৰ গুণকেইটা বেয়া নহয় বাৰু বৰ ভাল গুণকেইটা দেই মহা উৎমাচি মহা উৎমাচি আকৌ এটা ভাল এই মোবাইলত জিঅ'ত কাৰ্ড নহ'লে সি পটককৈ ভৰাই দিয়ে আকৌ দেই সেইটো সেইবিলাক গুণবিলাক ভাল আৰু কিবা যদি দিগদাৰ হয় কেতিয়াবা এই ৱেনশ্বপৰ পৰা মাল আনিবলৈ গ'লে তাক কৈ দিওঁ দেচোন দে এই সি পটককৈ আকৌ কাৰ্ডটো মাৰি দিয়ে সেইটোত ভাল আকৌ দেই সেইবিলাক ভাল বাৰু একেবাৰে মই ডাইৰেক্ট কথা কোৱা মানুহ আৰু মই কাকো খাতি নকৰোঁ হাই আজি আমাৰ মাজত এজন বিশেষ অতিথি সেইটো মোৰ চাৰ্টটো পিন্ধি আছে তাই সব মোৰ কাপোৰবোৰ পিন্ধি পিনি তাই চেছ কৰি দিলে সব মোৰ কাপোৰবোৰ পিন্ধি পিনি এতিয়া যে মোক চেটত চবেই কি কোৱা হয় যে হেৰি কি চাৰ্ট এটা পিন্ধিলে যেতিয়া ধুনীয়া চাৰ্ট এটা ইচ্ছেনে মই সেইটো পিন্ধি গৈছোঁ চুৰবি ন আলোকিতাই মোৰ নহয় মোৰ আছে তিনিটা ভাল গুণ কোৱা আৰু মোৰ তিনিটা বেয়া গুণ কোৱা ৱৰ্ষ্ট গুণকেইটা মই জানো পম্পী ক'ব পম্পী আগত পম্পীটো গোটেই ভাড়া চলাব তাৰ আগতে মই অকণ ভাল শুনিব বিচাৰিছোঁ সেইটো নকবা যোনটো মই বিচাৰা নাই গাড়ী শ্লোকে চলোৱা বেয়া গুণ হ'ব পাৰে মই কিমান কিমান ছেফটিত চলাওঁ মই বাট মই শ্লোকে নচলাওঁ দিয়া মই ফাষ্টে চলাওঁ মায়েচোন মোক কয় লাহে লাহে চলাই বুলি মানুহজনী মোৰ যেতিয়া মই কমে হয় নাই পম্পী নমস্কাৰ
আমার ইউটিউব ইউটিউব চ্যানেলে আপনাক স্বাগত জানাইছো মুম্বাই বাসিন্দা আপনি ইয়েস মায়ানগর মায়ানগর থাকি আপনার কেনুকা অনুভব হইছে জেনে জেনে তুমি এটা প্রশ্ন কারোবাক যদি কাষত থাকা মানুহটোক যদি মই কৰো বা মাকে মই যদি কৰো বা বেলেগকে যদি কৰো পটকে রিপ্লাইটো তুমি দিয়ে আৰু সেইটো রিপ্লাইটো বহুত ফালতুকে রিপ্লাই দিয়া য'ত মোৰ মাথাটো বেয়া গৰম উঠিলে একো নহয় সেইটো মই অকল পম্পীৰ লগত কৰো সেইটো অকল তোমাৰ লগত কৰো অ রিপ্লাই আৰু মোৰ লগতে কৰা বাৰু গম পাইছো অ আৰু আৰু মই যাৰ লগতে কথা নাপাতো কে এই নামটো লৈ কিনে জোকাই থাকা মোক আমি ভাল গুণ কিটালে যাম ধুনীয়াকে আমাৰ বেয়া গুণ কিটা মই গম পালে আপোনালোকে হৈ গল এতিয়া ভাল গুণ কিটা ভাল গুণ মোৰ বহুত আছে সেইকাৰণে বস্তু এবাৰ পাৰ্টি দিব বুলি পম্বীয়ে থান লৈছে তো থেংক ইউ সো মাছ পম্বীয়ে পাৰ্টি দিব তাৰ বিনিময়ত